আপোনালোকৰ স্বাগতম আজি আপোনালোকৰ আমি তামোলৰ পুলি ৰোপণ কৰা দেখাম আৰু বৰ্তমান আমাৰ হাতত আছে চাৰে তিনিবছৰ প্ৰায় চাৰে তিনিবছৰ বয়সৰ পুলি আৰু পেকেটিং আছে গুৰ বেগত আৰু শিপাবিলাক দেখিব আপোনালোকে পুলিবিলাক বাঢ়ি হৈ গৈছে আৰু এনেকুৱা প্ৰায় সাত ফুটি ছ ফুটি যদি তামোল পুলি লাগে আপোনালোকে আমাক যোগাযোগ কৰিব আৰু অৰ্ডাৰ কৰিব লাগিব আপোনালোকে আমাক যদি এইদৰে এনেকুৱা পুলি যদি আপোনালোকে অৰ্ডাৰ কৰে আপুনি আমি আপোনালোকক প্ৰস্তুত কৰি দিম আৰু আপোনালোকে চাব পাৰিব এতিয়া পুলিটো কিমান হাইট আৰু পেকেটতে আমি এনেকৈ চাৰে তিনি বছৰ প্ৰায় চাৰি বছৰ ওচৰা ওচৰি আমি ৰাখিছোঁ আৰু এনেকুৱা বয়সৰ পুলি যদি লাগে আপোনালোকে আমাৰ নাচাইত পাব আৰু বৰ্তমান আমি প্লেণ্টেশ্যন কৰিছোঁ এইখিনি চাওক কিমান হাইট মানুহজনৰ আপোনাৰ চাৰে পাঁচ ফুট আছে পুলিটো প্ৰায় ছুট ছ ফুট হাইটৰ পুলি হ'ব আৰু এনেকুৱা এইটো জাত হৈছে আপোনাৰ কৰিমগঞ্জ হাইবিধ আমি চুমঙলাবিলাকো এইদৰে ডাঙৰ কৰোঁ এইটো বৰ্তমান যিটো লৈ আছে পুলি আপোনালোকে দেখিছে এই পুলিটো হৈছে কৰিমগঞ্জ হাইবিধ তামোল তামোলটো ডাঙৰ গোল থুপুকা আৰু বাকলিটো পাতল আৰু ভিতৰৰ তামোলটো ডাঙৰ হয় এই জাতটো আপোনাৰ ওঠৰ মাহত দুবাৰ লাগে অৰ্থাৎ ন মাহৰ মূৰে মূৰে ফুলে আৰু বছৰত ডেৰ বছৰত দুবাৰ লাগে বছৰি এবাৰ নালাগে অৰ্থাৎ ডেৰ বছৰত দুবাৰ প্ৰায় ন মাহৰ মূৰে মূৰে প্ৰডাকশ্যন হয় আৰু এইটো কৰিমগঞ্জ হাইবিধ চিলঙীয়া তামোল পাতবিলাক দেখিলে আপোনালোকে চিনি পাইছে চাগে তাৰ শিৰাবিলাকত আৰু লোকে লোকেল তামোলৰ পুলিও যদি লাগে পাব সেয়াও তামোল আমি পচাইছোঁ আৰু যদি আপোনালোকৰ লাগে সেয়াও পাব আৰু বৰ্তমান আপোনালোকে এইখিনি বৰ্তমান আমাৰ তাত কৰিমগঞ্জৰ হাইব্ৰীডটো আছে কৰিমগঞ্জ হাইব্ৰীডটো আপোনালোকক এতিয়া দেখাইছোঁ পুলিবিলাকো কিমান ডাঙৰ ডাঙৰ আমি ৰাখিছিলোঁ এনেকৈ ৰেডি কৰি চবফুটি পুলিবিলাক আমি ৰোপণ কৰোঁ তেতিয়া আমাৰ অতি সোনকালে পুলিবিলাক তিনিবছৰ চাৰি বছৰৰ ভিতৰতে ফুলি যায় আৰু এইটো ছিষ্টেমত কৰিব পাৰিলে আপোনালোকে কম সময়তে তামোল ল'ব পাৰিব বাগানৰ পৰা আৰু এনেকুৱা পুলি লাগিলে আপোনালোকে আমাক অৰ্ডাৰ কৰিব পাৰিব আৰু আগতীয়াকৈ আমাক ক'ব লাগে তেতিয়া আমি প্ৰস্তুত কৰি দিম আপোনালোকক আৰু প্ৰায় ছফুটি পুলি আৰু এইখিনি কৰিমগঞ্জ হাইবিধ আৰু আহক আমি কিদৰে ৰুওঁ চাওঁ ৰুবৰ কাৰণে আমি মাটিবিলাক মাটি অনুযায়ী আমি কেঁচুসাৰ লওঁ আৰু সাৰ অনুযায়ী লগতে গোবৰ সাৰো কেতিয়াবা ইউজ কৰা হয় ছাগলী গোবৰবিলাকো খুবেই ভাল হয় তামোল পুলিৰ কাৰণে লগতে আপোনাৰ যিটো আপোনাৰ কক'পিট আহে মাজে সময়ে যদি টান মাটি কঠোৱা মাটি হয় তাত নৰম কৰিবৰ কাৰণে আমি কক'পিটটো ইউজ কৰি দিয়া হয় কেতিয়াবা আৰু আপোনালোকে দেখিছে পুলিটো পেকেটিঙতে আছে পেকেটৰ পৰা ফালি শিপাবিলাক ওলাই গৈছে আমি পচাই ৰখা হয় এইবিলাক কিছুমান টেকনিকত আমি খাচী কৰি ৰাখোঁ আৰু বয়সটো যিমানেই পেকেটত গুচি যায় চাৰে তিনি চাৰি বছৰ যেতিয়া পেকেটতে গৈছে আপোনালোকে মাটিত দিয়া তিনি বছৰ চাৰি বছৰৰ ভিতৰতে ফুলিবই আৰু সেইখিনি গেৰেণ্টি আমি আপোনালোকক আগৰ ভিডিঅ'বিলাকো দেখাইছোঁ আমি দিয়া বাগানবিলাকত কেনেকৈ ফলবিলাক লাগিছে চাপৰ্টে তাৰ ভিডিঅ' ফটো চাব বিচাৰিলে আপোনালোকে আমি আপোনালোকক দেখাই দিব পাৰিম তামোলবিলাকো আমাৰ হাতত আছে আৰু আপোনালোকে চাব পাৰিব আৰু বৰ্তমান আমি ইয়াত গোবৰ সাৰ শুকান শুকাই থোৱা গোবৰ সাৰবিলাকো ইউজ কৰিছোঁ আৰু লগতে আপোনাৰ কেঁচুসাৰো অলপ মাটিত দি দিয়াত আছে এয়া মাটি আমাৰ নাৰ্চাৰীৰ ছাইডৰ মাটিবিলাকত আমি এতিয়া ৰোপন কৰি আছোঁ আৰু ইয়াত আপোনাৰ দেখিছে আপোনালোকে এই মাটিটো কিমান কলা দৈয়া মাটি আৰু অৰ্থাৎ অলৰেডি আমাৰ কেঁচুসাৰবিলাক এইবিলাক মাটিত থাকেই দিয়াই থাকে আৰু সম্পূৰ্ণ ভিতৰত আপোনালোকে লাষ্টলৈকে চাওক গাতটো আপোনালোকে দটো মই দেখুৱাইছোঁ আগৰ আৰম্ভণিতে যে আপোনালোকে ডেৰ ফুট দ' আৰু এফুট বহল কৰি কৰিব গাঁতবিলাক তেতিয়া যিখিনি মাটি উঠি আহিব সেই মাটিখিনিতো আপোনালোকে কেঁচু সাৰ মিহলাব লাগিব মিহলাই পেলাই পুলিটো ৰোপণ কৰিব লাগিব আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক আৰু এইদৰে পেকেটটো ফালি আপোনালোকে লাষ্টত পুলিটো ৰোপণ কৰিব লাগিব পুলিটো আপোনালোকে সদায় গাঁতৰ ওপৰত ৰুব লাগিব অৰ্থাৎ ডেৰ ফুট বহল আৰু এফুট এফুট বহল আৰু ডেৰ ফুট দহ যিটো গাঁত আপোনালোকে খান্দিলে তাৰ যিখিনি মাটি উঠি আহিলে ওপৰলে ওপৰত দমাই দিলে সেই দমাই দিয়া মাটিখিনিত আপোনালোকে সাৰখিনি মিহলাই আকৌ গাঁতটো এনেদৰে পুতি ল'ব লাগিব গাঁতটো যেতিয়া পুতি ল'ব পুতাৰ পাছত আপোনালোকে তাৰ গাঁতটো অলৰেডি আমি সাৰ মিহলাই পুতিলোঁ আৰু এতিয়া হওক এই পেকেটটো ফালি দেখিছে কিমান ধুনীয়া শিপা আহিছে পেকেটতে আৰু লাহেকৈ আমি ওপৰতহে ৰাখিছোঁ অৰ্থাৎ প্ৰায় আপোনাৰ অকণমান ওপৰত শ্লাইড অকণমান ওপৰত ৰাখি আমি মাটিটো দি পেলাই পুতি দিছোঁ গাঁতত মজিয়াত আপোনালোকে নৰুব যদি আপোনালোকে ডেৰ ফুট গাঁত খান্দে যাতে আপোনালোকে এক ফুটৰ তলত পুলিটো পুতি নিদিয়ে গুৰিটো আপোনালোকে পাই সদায় ওপৰত ৰাখিব পুলিটো আপোনাৰ গাঁতৰ সদায় পেকেটটো যদি তিনি ইঞ্চি চাৰি ইঞ্চি হয় ওপৰৰ সমান মজিয়াৰ পৰা আপোনালোকে তললৈ খালি আপোনাৰ চাৰি ইঞ্চিহে যাতে তল পাঁচ ইঞ্চিহে তলতে সোমায় তাতকৈ বেছি যদি আপোনালোকে দহ ইঞ্চি তলত বা এক ফুটৰ তলত বা ডেৰ ফুটত যদি আপোনালোকে পুলিটো তলত ৰুই দিব যায় গাঁতৰ তলত তেতিয়াহ'লে পুলিটোৱে সেই ফুৰফুৰীয়া মাটিখিনি নাপাব তেতিয়া তাত গৈ টান মাটিটো পাব আৰু তেতিয়া শিপাটো অতি সোনকালে যোৱা সুবিধা নহয় শিপাটো অতি সোনকালে যাব নোৱাৰিলে সি নিউট্ৰিশ্যন এবজ এবজৰভ কৰিব নোৱাৰিব আৰু তাৰ ফলত তাৰ গ্ৰ'থটো ৰখি যাব আৰু সেইকাৰণে সদায় আমি ওপৰত ৰুব দিওঁ এটা কাৰণে গাঁতটো ডেৰ ফুটেই খান্দক কিন্তু আপোনাৰ পুলটো সদায় ওপৰত ৰুব লাগিব চাৰি পাঁচ ছয় ইঞ্চিৰ ভিতৰত আমাক ৰুব লাগিব তাৰ তলৰ যিখিনি আপোনাৰ ধৰি লওক ডেৰফুট ডেৰ ফুট খান্দিলে আপোনাৰ ওঠৰ ইঞ্চ খান্দা হয় ওঠৰ ইঞ্চ আমি দ খান্দিলোঁ ওঠৰ ইঞ্চৰ পেকেটটো থাকে চাৰিৰ পৰা পাঁচ বা ছয় ইঞ্চিলৈকে পেকেটটো থাকিব সেই ওপৰৰ যেতিয়া ছয় ইঞ্চিত আপোনালোকে হেৰি কৰি দিব আপোনাৰ পুলিটো ৰুই দিব তলৰ আপোনাৰ যিখিনি আপোনাৰ হেৰি থাকে বাৰ ইঞ্চিৰ সেই বাৰ ইঞ্চি মাটিখিনি সেই শিপাটো পুলিটোৱে ঢিলা পাব নৰম পাব বা ফুৰফুৰিয়া হৈ থাকিব কাৰণ আমি সেই মাটিটো খান্দি উঠাই পেলাই আকৌ সাৰ দি আকৌ গাঁতত পুতি দিছিলোঁ সেইকাৰণে ফুৰফুৰিয়া কৰি ৰাখিলে পুলি ৰুৱা পদ্ধতিত আপোনালোকে সদায় মৰদ ৰাখিব এইদৰে ছিষ্টেমত গাঁত কৰিব লাগিব প্ৰতিজোপা ফল আৰু গছৰ অনুযায়ী বেলেগ বেলেগ গাঁতৰ হয় অৰ্থাৎ আপোনালোকে গাঁতবিলাক আপোনাৰ কিছুমান নাৰিকল গছত যেনেকৈ আমি তিনি ফুট বহল তিনি ফুট দৰ কৰোঁ তেনেকৈ তামোলত আমি আমি ডেৰ ফুট বাই আপোনাৰ এক ফুট বহল কৰোঁ ডেৰ ফুট দ কৰোঁ তেনেকৈ বিভিন্ন ধৰণৰ গছত বেলেগ আছে আমত আপোনাৰ দুই বাই দুই কৰা হয় গাঁতটো দুই ফুট আঢ়ৈ ফুট দুই আঢ়ৈ ফুট দ আৰু দুফুট বহল এনেকুৱা কৰা হয় বিভিন্ন ধৰণৰ ফলত বিভিন্ন ধৰণৰ ছিষ্টেমত আমি কৰা হয় আৰু এইদৰে কৰিলে আপোনালোকে ফল পাব আৰু গাঁতটো আমি সদায় মনত ৰাখিব যে খান্দি উঠাই দিয়াৰ পাছত আকৌ এইদৰে সাৰ মিহলাই পুতিব লাগিব তাৰপাছত ওপৰতে আমি এইটো ৰুব লাগিব আৰু চাওক কিমান ধুনীয়া শিপা আহিছে পুলিবিলাক আৰু গুৰিটোও মোটা দেখিছে আপোনালোকে কৈম ঝাইবিধ তামোলবিলাক আৰু এইদৰে এনেকুৱা ধৰণৰ যদি ডাঙৰ পুলি লাগে আপোনালোকক কম বয়সত লগা চাৰে তিনি চাৰি বছৰীয়া এয়া বুলিও পাব আপোনালোকে খালী আমাক আগতীয়াকৈ ক'ব লাগিব আৰু যদি ডাঙৰ কোৱালিটি থাকে তেতিয়াহ'লে আপোনালোকে আগতীয়াকৈ অৰ্ডাৰ কৰিলে আমি চাৰি পাঁচ মাহৰ সময়লৈ আপোনালোকক পুলিখিনি তৈয়াৰ কৰি দিম আপোনালোকে আমাক যোগাযোগ কৰিব আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক আৰু কিদৰে ৰোপণ কৰিছোঁ দেখিছে আৰু যাতে অসমৰ ৰাইজে আমাৰ এই খেতিৰ ক্ষেত্ৰত এগ্ৰিকালচাৰ ক্ষেত্ৰত বা এই প্ৰকৃতিৰ ক্ষেত্ৰত কৰা কাৰ্যখিনি যাতে আপোনালোকে আৰু আগুৱাই নিয়ে আমাক আৰু যাতে এইদৰে আপোনালোকে আমাৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ভিডিঅ'বিলাক ছাবস্ক্ৰাইব কৰিব নাপাহৰে আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে আচলতে চাব কিবা যদি আমাৰো ভুল হয় কিবা যদি আমিও শিক আপোনালোকৰ পৰা শিকিবলগীয়া থাকে নিশ্চয় আপোনালোকে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব পাৰিব লগতে আপোনালোকে আমাক ফোন কৰিব পাৰিব লগতে হোৱাটছআপত আপোনালোকে মেছেজ কৰিও আমাক জনাব পাৰিব কাৰণ আমিও আপোনালোকৰ পৰা শিকা শিকিবলৈ আমি সদায় ইচ্ছুক থাকোঁ আৰু আমি শিকিবলৈ সদায় ইচ্ছুক আছোঁ কাৰণে আমি বিভিন্ন ধৰণৰ ক্ষেত্ৰৰ লগত আমি যোগাযোগ আৰম্ভ কৰিয়ে আছোঁ আৰু তেওঁলোকৰ সৈতে আমিও শিকিও আছোঁ মত বিনিময় মাধ্যমেৰে আমি কৰি এইদৰে আমিও শিকি আছোঁ তেওঁলোকেও আমাৰ পৰা উপকৃত হৈছে বুলি জনাইছে লগতে আমিও তেওঁলোকক উপকৃত হৈছোঁ আৰু সেইকাৰণে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক আৰু সহায় কৰিব সহযোগ কৰিব আপোনালোকে এইদৰে যাতে সদায় কৰি যায় আৰু ধন্যবাদ আপোনালোকে আজি প্ৰায় আমাৰ পোন্ধৰ হাজাৰ অতিক্ৰম হ'ল ছাবস্ক্ৰাইবাৰ আমাৰ চেনেলটোত আৰু এইদৰে যাতে আপোনালোকে আৰু দিশ আগুৱাই নিয়ে আমাৰ চেনেলটোক আৰু আশা কৰিলোঁ যাতে আমি এইদৰে আপোনালোকৰ এই এই এগ্ৰিকালচাৰ ক্ষেত্ৰত বা এই খেতিৰ ক্ষেত্ৰত আমি যাতে আৰু এইদৰে কাম কৰি যাব পাৰোঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাব ধন্যবাদ